ঢেকিয়াজুলিৰ ধীৰাই মাজুলীত এক শুকাবৰ ঘটনা হাতীৰ আক্ৰমণত দুজনকৈ বনকৰ্মীসহ এজন স্থানীয় লোক নিহত হ'ব লগা হৈছে দুজনকৈ বনকৰ্মীক হেৰুৱাই এতিয়া যিসকল সহকৰ্মী এই সহকৰ্মীসকল এতিয়া শোকত ভাঙি পৰা পৰিলক্ষিত হৈছে ৰঙাপুৰাৰ যি আমাৰীবাৰীস্থিত আঞ্চলিক বন কাৰ্যালয়ৰ দুগৰাকী বনকৰ্মী বীৰেণ ৰাভা আৰু কুলেশ্বৰ বড়ো হাতীৰ আক্ৰমণত ধীৰাই মাজুলীত নিহত হ'ব লগা হৈছিল কৰ্তব্যৰত অৱস্থাত দুজনকৈ বনকৰ্মী প্ৰাণ হেৰুৱালে আৰু আমাৰ লগত আছে এগৰাকী বনকৰ্মী এই বনকৰ্মীগৰাকীও কথমপি প্ৰাণ ৰক্ষা পৰিছে হাতীৰ আক্ৰমণত আৰু এই যি শিহৰণকাৰী ঘটনা এই শিহৰণকাৰী ঘটনাৰ সাক্ষী আছিল এইগৰাকী বনকৰ্মী আৰু কোনোমতে আচলতে হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিছে এইগৰাকী বনকৰ্মী আমি পোনে পোনে তেওঁৰ সৈতে কথা পাতিম হয় মোৰ মই আৰু অভাৱৰ ঘৰ এতিয়া ঠেকীয়ালী ৰেঞ্জত মোৰ কাৰেণ্ট পষ্টিং হৈ আছে আজি ঘটনাটো একচুৱেলি ৰাতিপুৱা হাতীটো ওলাই আহি পেলাই আমাৰ স্থানীয় মানুহ এজনক মাৰিলে তাৰপিছত আমি খবৰটো পাই পেলাই আমি ৰাতিপুৱাই তেতিয়া ছটা ছটা দহমানত আমি এটা সেই উপস্থিত হৈছিলোঁ ঠিক সেই সময়তে হাতীটো আমি নিৰীক্ষণ কৰিব যাওঁতে স্থানীয় লোকৰ পিছফালে যি ঘৰুৱা চাহ বাগিচা তাতে বিচৰণ কৰি থকা দেখা হৈছিল তাৰপিছত তেনেকৈ আমাৰ বাকী আমাৰ সহকৰ্মীসকল আহি পোৱাৰ পিছত বাকী ৰেঞ্জৰ পৰা তেনেকৈ আমি হাতীটো নিৰীক্ষণ কৰিব যাওঁ নিৰীক্ষণ কৰিব যাওঁতে হাতীটো দুই তিনিবাৰ আমাক চোচা মাৰি আহিছিলে তাৰপিছত তেনেকৈ সি সৈন্যত গলি ফুটোৱাৰ পিছত সি আকৌ আঁতৰলৈ ফুটি যায় তেনেকৈ আমি হাতীটো পিছে পিছে নিৰীক্ষণ কৰিব যাওঁতে আপোনাৰ আগফালৰ পৰা কোনোবা হয়তো স্থানীয় ৰাইজে ফেটা দিয়াৰ ফলত হাতীটো আক্ৰমণক ফালে আক্ৰমণাত্মকভাৱে পিছফালে আমাক চোচা মাৰি আহে তৎক্ষণাত আমি সেই স্থানৰ পৰা সেই স্থানৰ পৰা আমি ওলাই আহিব চেষ্টা কৰিছিলোঁ কিন্তু তাত আমাৰ দুজনকৈ আমাৰ সহকৰ্মী আহত হয় তাৰ কাৰণে আমি খুবেই মৰ্মাহত হৈছোঁ হয় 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 ওচৰতে আছিলোঁ দেখিলোঁ যিটো সময়ত আমাৰ সহকৰ্মী দুজনক হাতীয়ে আহত কৰে সেই সময়ত মই ওচৰতে উজুটি খাই পেলাই মদ তাতে ওচৰতে পৰিছিলোঁ ঠিক সেইখিনি সময়তে দেখা পাই পেলাই প্ৰথম প্ৰাণটো ৰখা পৰিলে তেনেকৈ হয় হয় গুলি ফুটাইছোঁ কিন্তু গুলীৰ একো একো তাৰ একো এফেক্ট এফেক্ট হোৱা নাই বুলি তাৰ ওপৰত হাতী যেতিয়া আমি নিৰীক্ষণ কৰি পেলাই পিছে পিছে গৈ থাকোঁ তেতিয়া আমাৰ পৰা ছশ ছশ মিটাৰমান দূৰত আছিল কিন্তু আগফালৰ পৰা কোনোবা মানুহে হয়তো ফেটা দিয়াৰ ফলত হাতীটো তৎক্ষণাত আমাৰ ফালে চোচা মাৰি আহে আৰু যাৰ ফলত হয় আমি পৰি মই পৰি গৈছিলোঁ হয় হয় আঁঠু দুখ পাইছোঁ নিশ্চয়কৈ এইগৰাকী বনকৰ্মী হাতুত আঘাত পাইছে আৰু হাতী যেতিয়া খেদি আহিছিলে চোচাল হৈছিলে তেতিয়া এইগৰাকী বনকৰ্মী পৰি যায় আৰু সামান্য আহত হ'ব লগা হৈছে এইগৰাকী বনকৰ্মীৰ চকুৰ সন্মুখতেই দুজনকৈ বনকৰ্মীসহ মৃত্যু হ'ব লগা হৈছে হাতীৰ আক্ৰমণৰ ফলত আৰু এতিয়া শোকত ভাগি পৰিছে ঢেকীয়াজুলী তথা শোণিতপুৰৰ যিসকল বনকৰ্মী তেওঁলোক কাৰণ বীৰেণ ৰাভা বীৰেণ ৰাভা এগৰাকী সুদক্ষ বনকৰ্মী আছিল প্ৰতিৰোধৰ ক্ষেত্ৰত যথেষ্ট অৱদান আছে তেখেতৰ পুৰস্কাৰো লাভ কৰিছিল বন বিভাগৰ তৰফৰ পৰা আৰু এইগৰাকী বনকৰ্মীৰ আজি মৃত্যুত আচলতে শোকত ভাঙি পৰিছে শোণিতপুৰৰ বনকৰ্মীসকল